নমস্কাৰ বন্ধুসকল, আজি বনাবলৈ লৈছোঁ কচ মাছ আৰু কাঁচকল, এটা ধুনীয়া ৰেচিপি। লগত লৈছোঁ মাছ আধা কেজি, কাঁচকল চাৰিটা পাঁচটা লৈ লৈছোঁ, আৰু ডাঙৰ ডাঙৰ আলু দুটা লৈ লৈছোঁ, আৰু এটা বিলাহী লৈ লৈছোঁ, আৰু ইয়াত দুটা পিঁয়াজ অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, আৰু এইখিনি আদা নহৰু পেষ্ট, আৰু গোটা জিৰা অলপ লৈ লৈছোঁ। চাওক এতিয়া কেনেকৈ বনাওঁ। এতিয়া কেৰাহী গৰম হৈ আছে, এতিয়া মিঠাতেল দি দিছোঁ। এতিয়া তেল গৰম হৈ আছে, এতিয়া ইয়াত পাঁচফোৰণ দি দিছোঁ কেইটামান, আৰু এখিলা তেজপাত দি দিছোঁ, আৰু অলপ গোটা জিৰা দি দিছোঁ, আৰু পিঁয়াজখিনিও দি দিছোঁ। এতিয়া হালধি গুড়া অলপ দি দিছোঁ তেলতে, আৰু অলপ ৰেড চিলি দি দিছোঁ। এনেকৈ অলপ সময় ভাজি ইয়াতে কাঁচকলখিনি দি দিম। ইয়াৰ মছলাখিনি ভজা হৈ গ'ল, এতিয়া কাঁচকল আৰু আলুখিনি ইয়াতে দি দিছোঁ। এনেকৈ এবাৰ ভালকৈ লৰাই দি অলপ সময় ঢাকি দিম। ইয়াত নিমখ দি দিছোঁ এতিয়া। এয়া এনেকৈ অলপ সময় ভাজিলোঁ। এতিয়া ইয়াত আদা নহৰু পেষ্টখিনি দি দিম, আৰু লগতে এটা বিলাহী কাটি থৈছিলোঁ সেইটো দি দিম। এনেকৈ আকৌ এবাৰ লৰাই ইয়াত অলপ গৰম পানী দি দিম। এয়া একাপমান গৰম পানী দি দিছোঁ অলপ সিজিবৰ কাৰণে। এতিয়া অকণমান সময় ঢাকি দিম, এই কাঁচকলখিনি অলপখিনি ভালকৈ সিজিব, তাৰপিছত উদঙাই দিম। মানে 5 মিনিটমান সময় ঢাকি দিম, তো 4 মিনিটমান সময় ঢাকি দিয়াৰ পিছত এতিয়া উদঙাই দিছোঁ। কাঁচকলখিনি সিজিছে, এতিয়া ইয়াতে মাছখিনি দি দিম, তাৰপিছত গৰম পানী দি দিম। ইয়াত গোটেইখিনি মাছ দি দিলোঁ, এতিয়া এবাৰ ভালকৈ লৰাই দিম। এনেকৈ লৰাই দিলোঁ, এতিয়া গৰম পানীখিনি ঢালি দিম ইয়াতে। কচ মাছ যিহেতু নাভাজিলেও হয় সেইটো কাৰণেও নাভাজা নাই, বেলেগ মাছ হ'লে ভাজি দিব। এনেকৈ এবাৰ ভালকৈ লৰাই এতিয়া ঢাকি দিম 10 মিনিটমানৰ কাৰণে। এতিয়া উতলি আছে, এতিয়া ঢাকনিখন গুচাই দিওঁ। 5-10 মিনিটমানকৈ ঢাকি দিলোঁ, এতিয়া উদঙাই দিছোঁ। এতিয়া পূৰা উতলি আছে, এতিয়া নাথাকোঁ, এনেকৈ অলপ সময় উতলিবলৈ দিম। হৈ গ'ল, গেছটো নমাই দিওঁ এতিয়া। আমাৰ ৰেচিপি হৈ গ'ল। যদি ভাল লাগিছে ভিডিঅ'টো এবাৰ লাইক কৰি দিব।